la naam do Maongsangla ase aro moi aji folktale ekta kobole munja ase itu do hoile poila ami khan laga great great grandfather khan time de kinika trade cholai thakise business cholai thakise itu laga ase to poila do ami khan la great great grandfather khan to plains area de Assam khan de jabo aro dekhan itu nimok sukamas aro guru itu khan loi thakise তো হলিবি আজি নিশনা দেখান পয়সা থাকে নাই ইতু কারণে দেখান তামল পাতা হবি কটন হবি ইতু খান দুই যাব আর দেখান বে ইতু দিব আর ইন রিটার্ন দেখান নিমক সুকা মাছ আর কুরু ইতু খান তো দুই কিনা আনিব ইনিকা থাকিছে তো ইনিয়া কুরি থাকা দেন্দে ইতু কুরু বিক্রি করা মানু কুরু দিয়া মানু মাচুদি দো হইলে জাতুওয়ালা একটা থাকিছে আৰু তাইবা তাই লগতে কেতিয়া কুৰুটো কিনি না যাব আমি খান লগা গ্ৰেট গ্ৰেট গ্ৰেণ্ডফাদাৰ খান কুৰুটো লৈ কিনা চা দাম দে আধা ৰাস্তা দি দো এইটো কুৰুটো দুচৰা জানুৱাৰ একটা হৈ যায় উলফ একটা হৈ যাব আৰু পলাই যায় যায় চুংগুল দে পলাই যায় যায় ইনিকা থাকিছে আৰু তাই খান তো হাত খালিহি খৰ পুঞ্জি থাকে বুলিবি আমি খান লগা গ্ৰেট গ্ৰেণ্ডফাদাৰ খানটো বেছি চিম্পল মানুহ থাকিছে এইটো কাৰণে তেখান পূৰা কেতিয়া বি এইটো প্লেইনছ মানুহ খান কি যায় কিনা কমপ্লেইন নকৰে আপুনি খান লগা গুৰুটো এনেকুৱা দুচৰা জানুৱাৰ হৈছে এনেকুৱা কমপ্লেইন নকৰে তো হুইলবি এইটো লগা কাহিনীটো একটা বস্তিৰ পৰা একটা বস্তি এনেকুৱা শুনি পাই লৈছে আৰু এনেকুৱা হুইনা একটা বস্তি দি তো নুকপুলিবা কইনা থাকিছে তো তাইৰ পৰা আহ এইটো কি আছে মই জানি চাইনা চাই চাব কৈ কিনা তাই বি 18 তাই লগা খাং ফৰটা পাতা খান জমা কৰিছে আৰু এইটো পাতা খান চব তো তাই লগা পাৱাৰ চলাই কিনা এইটো কটন হ'ব বুলি দিছে কেলি মানে নুকুলিবাটো পাৱাৰ থাকে মানুহ একটা থাকিছে তো তাই চাই কিনা এইটো গুৰুটো কিনি মাঙি বুলি যাইছে আৰু এইটো গুৰু কিনিয়া মানুহ লগতে তাই লগা কটনটো দি কিনা গুৰুটো মাগি না ৰিটাৰ্ণ আহিছে এইটো টাইম দে আধা ৰাস্তা দে নুকুলিবা পৰা তাই লগা কটনটো চব অৰিজিনেল ফৰ্ম দে আহিব দিছে তাই লগা পাৱাৰটো চলাই না এইটো টাইম দে প্লেইনছ মানুহ খান পাবি তেহান লগা গুৰুটো হৰিণ এটা হ'বলৈ দিছে আৰু এইটো হৰিণটো খেদাই বুলি কাৰণে নুকুলিবাটো তাই নিজৰ পৰা কুটা একটা চেঞ্জ কৰিছে আৰু তাইৰ পৰা খিতাই খিতাই না হৰিণ্ড যা দাম দে হৰিণ্ড থান খাচ হৈ যাইছে আৰু এইটো থান খাচ হৈ যোৱা পিছি দে নুকুলিবা পৰা তাই বি চিৰিয়া একটা হৈছে পিজেন একটা হৈছে আৰু এইটো থান খাচটো খাবলৈ চুৰু হৈছে এনেকুৱা থান খাচটো খাই থকা দাম দে আৰু এইটো থান খাচটো আচানক ইগল একটা হৈ যাইছে আৰু এইটো ইগল পৰা পিজেনটোকে মৰাই দিছে আৰু নুকুলিবা লগা জীৱনটো হাৰাইছে তাইটো মৰিছে বুলিবি তাইৰ লগা জীৱন দিয়াটো লছ হোৱা নাই কেলি মানে এইটো প্লেইনছ মানুহ খান পৰা এইটো পিছিটো আমি খান লগা গ্ৰেট গ্ৰেট গ্ৰেণ্ডফাদাৰ খানকে ঢুকাব পাৰে নাই এনেকুৱা হৈ না তেখান ইমানদাৰী পৰা এইটো পিছিটো এইটো ট্ৰেড চিষ্টেমটো কৰিছে থেংক ইউ